তুমি মোৰ প্ৰেমিকা হবানে? নিজানো ৰাতি যেতিয়া বিচনাত পৰো তোমাৰ মুখখন চকুৰ আগত ভাহি উঠে। তোমাক যেতিয়া দেখা পাইছিলো তেতিয়াৰ পৰা মোৰ হৃদয়ৰ ঠিকনা দিছিলো। তুমি নজনাকৈ তোমাৰ নীলা চকুজুৰিয়ে যেন মোক তোমাৰ প্ৰেমত মতলীয়া কৰি পেলাইছে। কেতিয়াবা মন যায় তোমাৰ দুচকুত চকু থৈ সুধিবলৈ তুমি মোৰ প্ৰেমিকা হবানে বুলি। কিন্তু তোমাক সুধিবলৈ লৈও মই থমকি ৰওঁ। কিয় জানা? কাৰণ তুমি মোৰ প্ৰস্তাৱ শুনাৰ পিছত কিজানিবা মনত কষ্ট পোৱা, ভয় লাগে মোৰ। তুমি যদি মোৰ প্ৰেমিকা হোৱা দুয়োৱে হাতে হাত ধৰি আকাশ চুমিলোহেঁতেন। তুমি যদি মোৰ মনৰ ৰাজকুমাৰী হোৱাহেঁতেন দুয়ো একেলগে জোনাকৰ দেশত উমলিলোহেঁতেন। এবাৰলৈ মোৰ প্ৰেমিকা হৈ চোৱাচোন। বুকুৰ দলিচাৰ মৰমবোৰ সযতনে চিৰদিন ৰাখিম। এদিনটো মই মনৰ সকলো ভয় আঁতৰাই হাতত এপাহ ৰঙা গোলাপ লৈ তোমাৰ সন্মুখত গৈ সুধিম, তুমি মোৰ প্ৰেমিকা হবানে? আৰু সেইদিনাই তুমি মোৰ প্ৰেমত পৰিবা।